আজি আমি নতুন প্ৰেংক এটা কৈ আহিলোঁ। তো প্ৰেংকটো কৰি বহুতে ভাল লাগিলে, আশা কৰোঁ যাতে আপোনালোকে লাষ্টলৈকে চাই লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব। ৱাচ দা ভিডিঅ' টিল দা এণ্ড। আৰু আপোনালোকে দেখিছে আমাৰ চেনেল আৰ্টটো আৰু আমাৰ লোগোটো মোৰ ভাইটি এটা বনাইছে, তাৰ চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাব বিচাৰিলে চাই ল'ব। থেংক ইউ গাইজ। দাদা সেইটো আমাৰ প্ৰেংক আছিলে, সেইটো হা কেমেৰা হাই এটা হাই এটা কৰি দিওঁ, বেয়া চেয়া নাপাব হা। থেংক ইউ। ভিডিঅ'টো চাই চাগে আপোনালোকৰ ভাল লাগিলে আৰু আমাক স্পনচৰ কৰিছে দ্য ক্লথ বক্স যোৰহাট, এনেকুৱা এখন পেজ য'ত কেছ অন ডেলিভাৰী এভেইলেবল আছে, লিংকটো ডেছক্ৰিপশ্যনত দি থোৱা আছে, আপোনালোকে ফ'ল' কৰক আৰু শ্বপিং কৰক।